মই ভাবিছো কি মানুহগৰাকী অকণমান সুস্থ হৈ উঠক তাৰপিছত যাবলৈ দিম দিয়া হেৰি চাওক অকল খোৱা বোৱা খৰচৰ কথাই মই কোৱা নাই নহয় এই চিকিৎসাৰ বাবদ কিমান খৰচ হ'ব আপুনি ভাবি চাওকচোন তাৰ কাৰণে তুমি চিন্তা কৰিব নালাগে ডাক্তৰ গোস্বামীয়ে কৈছে তেখেতৰ তত্বাৱধানত সকলো চিকিৎসা হ'ব তাকো বিনামূলীয়া খবৰদাৰ বুলি কৈছো কিন্তু আপোনাৰ ঘৰ মানুহ আহি যাতে বুদ্ধিক মানিব লাগিব দেই চাওকচোন বাৰু কত পৰিৱৰ্তন আনিব খুজিছে শুনিছে হেৰি হেৰি কত আছে আপুনি হেৰি হেৰি হয়নে কত আছে আপুনি হেৰি হেৰি ক'তটো থাকে জানো মানুহটো পাকঘৰত থাকে হেৰি হেৰি হয়নে হেৰি হেৰি শুনিছে হেৰিয়া শুনিছেনে আপুনি আগতে শুনা নাছিলো এতিয়া শুনিছো আৰু কি শুনাব লগা আছে শুনোৱা সেই দৰৱে কাম দিছে বুজিছে দৰৱ প্ৰথম পালিয়ে কাম নিদিলে পিছৰ পালিয়েহে কাম দিছে হেৰিয়া মই কোৱা নাছিলো ডাক্তৰ গোস্বামী তামাম ডাক্তৰ তেওঁৰ দৰৱেহে কাম দিব কি ডাক্তৰ গোস্বামী দৰৱ এ নহয় কেওঁটৰ দৰৱেহে কাম দিছে কেওঁটক তুমি লগাইছিলা নেকি মই ক'ত লগালো নিজেহে কেওঁটক মাতি আনি ঘৰ খালী কৰোৱা কামত লগাইছে মই আপুনি বেটা পুলিচৰ ঘৰ খালী কৰিব নোৱাৰি এতিয়া বুঢ়ীগৰাকীৰ ঘৰ খালী কৰিব ওলাইছে কিন্তু বুঢ়ীগৰাকীয়ে গা ভাল নোপোৱাকৈ ঘৰ খালী কৰিব জানো এ নহয় বুঢ়ীগৰাকীয়ে ঘৰ খালী নকৰে নহয় কলিতা পুলিচে ঘৰ খালী কৰিব কলিতাই নিজ মুখেৰে ক'লে নে এইমাত্ৰ সি মোক কৈ থৈ গ'ল এই দুই এদিনতে বোলে ঘৰ খালী কৰিব তেনেহ'লে আৰু এটা খৰচৰ বাট ওলাল খৰচ কলিতা পুলিচে ঘৰ খালী কৰিব তাত আকৌ কিহৰ খৰচ হে তেৰিকা কেওঁটৰ লগত যিটো চুক্তি আছিল চুক্তিমতে মই কেওঁটক দুটা ফুল গেঞ্জি দিব লাগিব এটা পেণ্ডিং আছেই হেৰি চাওক আপুনি ফুল গেঞ্জি দিয়ে হাফ গেঞ্জি দিয়ে যি দিয়ে দি থাকিব কিন্তু কলিতা পুলিচে ঘৰ খালী কৰিব তাতকৈ আৰু আনন্দৰ কথা আমাৰ কি আছে কওকচোন ৰ'ব মই মুনক খবৰটো দি থৈ আহোঁ অ মুন মুন অ মুন ভাল হৈছেনে তই ভাত খালি মই খাম তোমাক খুৱাই মই খাই ল'ম বাবাই খালে নে বাবা বাবা অ বাবাই খালে খাই দিলে সি বেছি জ্বলা নাখাই দেই অ আমি তৰকাৰীত জ্বলা দিয়াই নাই নহয় হেৰি লোৱা আৰু নাখাওঁ আৰু নোখোৱা নাখাওঁ অ হয় নেকি ঠিক আছে দৰৱটো খাই লোৱা এইটো নাখাওঁ কিয় খালেহে ভাল পাবা সোনকালে নাখাওঁ বৰ তিতা তিতা ঠিক আছে এইবাৰৰ পৰা মই তোমাক তিতা দৰৱ নোখোৱাওঁ চব মিঠা আ কৰা পানী খাই দিয়া ইমান তিতা তিতা দৰৱবোৰ খুৱাই পেলাই মোক মাৰিব বিচাৰিছা নেকি কিনো কথাবোৰ কৈছা আইতা তোমাক মাৰিব খুজিম নেকি দৰৱ খালে তুমি ভালহে পাবা হয়নে নহয় আচ্ছা আইতা এটা কথা কোৱাচোন তোমাৰ নামটো কি মোৰ নাম মুন তোমাৰ নামটো কি কোৱাচোন কোৱা পিতায়ে দিয়ে নাম জানকী মা মৰমতে জান বুলি মাতিছিল জানকী কি লিখা আৰু কেইবাটাও নাম আছিল পাহৰি থাকিলো নহয় নহয় উপাধিটো কি বাবাই বাকী নামবিলাক ভাল নাপায় সৰু বাবা বোৱাৰী আহিব নেকি নাহে আচ্ছা তোমাৰ ঘৰ ক'ত বোৱাৰীলৈ বৰ ভয় লাগে অ এতিয়া তই আছ নহয় মোৰ ভয় নাই বোৱাৰীয়ে মোক খুব মাৰে বিচিত্ৰ মানুহৰ বিচিত্ৰ ৰূপ বোৱাৰীকৰ অত্যাচাৰত শাহুৱেকৰ এই দশা সকলো কথাই পাহৰি পেলাইছে নিজৰ
ঘৰৰ ঠিকনাটো ক'ব পৰা নাই। জন্মদাতৃ মাতৃৰ কাৰণে পুত্ৰ স্নেহ পাহৰিব পৰা নাই। বিয়া পাতিলে সকলো কি এনেকুৱা হৈ যায় নেকি? মই বাৰু মোৰ মা দেউতাক এই পৰ্যায়লৈ ঠেলি দিম নেকি? নাই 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 নাই, মোৰ দ্বাৰা এইটো সম্ভৱ নহ'ব। লাগিলে বিয়াই নাপাতো মই, মোৰ মা দেউতাক মই এৰি থাকিব নোৱাৰোঁ। এটা কাম কৰোঁ, দেউতাৰ লগত কথাটো পাতি কোনোবা চেনেলত দি দিওঁ, কোন পুত্ৰ বোৱাৰী আহে চাওঁ। সিহঁতক লগ কৰিবলৈ মোৰ বৰ মন গৈছে। খালে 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 ঐ, শুনক, আপুনি আপোনাক মই আপোনাক আপুনি আপুনি মোক কিয় কিয় এনেকৈ বুকুত কামুটো মাৰিলে, হয়নে? কিয় কামু মাৰিলে? হেৰা, নাপাই নহয় মিছা কথা ক'ব, মই তোমাৰ বুকুত কামু মাৰিলোঁ কেতিয়া? মোৰ দেখোন মনতেই পৰা নাই। এতিয়া এতিয়া নাই মই কথা ক'বলৈ হৈছে, কথা ক'বলৈ হৈছে। এই দুদিন এই দুদিন মই ঘৰত নাথাকোঁতে কোৱা মাইকী মানুহ আনি আপুনি লিলি মাইখন কৰিলেহি। কি কথাবোৰ কৈছা হে? তুমি মোৰ ওপৰত কিয় মিছা অপবাদ জাপি দিছা? এতিয়া এতিয়া মইহে মিছা কথা মাতিলো, হয়নে? আপোনালোক মতাবোৰে খোৱা শপতৰ কোনো মূল্য নাই, আপোনালোকক বিশ্বাস কৰিবলৈকে টান। বিদ্যা শপত, মই কোনো তিৰোতাৰ লগত লিলি লিলি পুপ পুপ কৰিবলৈ যোৱা নাই। আপুনি ক'ৰ বুজি পাব? আপুনি কিমান চেনিয়াম কিমান চেনিয়াম সেইটো মই জানো। সেইকাৰণে আপোনাক ধৰা পেলাবলৈ যোৱা আগতে মই মনে মনে চিচিটিভি লগাই থৈ গৈছিলো। এতিয়া বুঢ়া হাতত চেঙেলি পৰিল। কওক, মই নাথাকোঁতে ঘৰত সেইজনী কথা মানে সেইটোহে, তুমি তাৰমানে মোক ইমান সন্দেহ কৰা, সেইকাৰণে ঘৰত চিচিটিভি কেমেৰা লগাই থৈ গৈছা? যেন কুকু তেন টাঙোন। হেৰা, সেইজনী আন কোনো নহয় হে, সেইজনী মিছেছ ব্ৰহ্মণী। কি মিছেছ ব্ৰহ্মণী? বাপৰে বাপ, সঁচাকৈয়ে গোসানি লম্ভিছে যেন পাইছো। আমাৰ নিচিনা মানুহ দেখোন গোটে গোটে গেলি দিব। নাই নাই, মাইকী মানুহক বুজাই লাভ নাই দেই, মাইকী মানুহক বুজোৱা আৰু ধেৰুৱা ঠাৰি সিজোৱা একেই কথা। নাই নাই নাই, কিবা এটা কৰি কথাটো বুজাবই লাগিব, নহ'লেতো ভুল বুজি থাকিব। থাপ মাৰি চেণ্ডেলত ধৰি টানি লৈ গুচি গ'ল নহয়। চেণ্ডেল লগে লগে চিঙিল নে টানি নিওঁতে চিঙিল? কলিতা, আপুনি ভাল এক্টৰ, পিছৰ এক্টিংখিনি ভাল কৰিব লাগিব। ঠিক আছে, এই জহৰ মাল কাকতীয়ে যদি গম পায় আপোনাৰ বেকত আছো বুলি। ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়াইছে সুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ভিভেল চো কিচমিচ মেলেটেলো, অটল অটো, গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম, হকিন্স প্ৰেচাৰ কুকাৰ, ডাৰ্ক ফেণ্টাচি চকো ফিলছ, স্নেপডিল নতুন ক্ষীৰ ডেইৰী হোৱাইটনাৰ, পলকতে মিহলি হয় ৰূপা সফট লাইন, ভলিনি নেৰোলেক সুৰক্ষা, জকি অর নাথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেইরি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।
তলকত জানো পাছফালৰ পৰা ল'ৰা দুটা বাইকত আহি থাপ মাৰি চেইনডালত ধৰি টানি লৈ গুচি গ'ল নহয়। চেইনডাল লগে লগে ছিঙিল নে টানি নিওঁতে ছিঙিল? এই প্ৰায় লগে লগে ছিঙিছে, সেইকাৰণে বেছি দুখ পোৱা নাই। চোৰ চোৰ বুলি চিঞৰাৰ লগে লগে পাছে পাছে কেইটামান দৌৰি গ'ল। যে মানুহ দৌৰা দেখিলে সিহঁতৰ বাইকৰ স্পীড বাঢ়ি গ'ল নহয়। তেনেকুৱাতে একদম সন্মুখত কলিতা পুলিচ হাজিৰ। কলিতা পুলিচ আহিল? আহিয়েই কলিতা পুলিচে চোৰ দুটা থাপ মাৰি ধৰিলে। বাকীবোৰ গৈছিলে যে দৌৰি, সিহঁতি দুইটাকে লপা থপা দিলে। একচুৱেলি সিহঁতক বুইছা বৈদ্যন ধুলাই দিব লাগিছিল। এ নহয় পাই, মোৰ ভয়ে লাগিলে। গোটেই সপাই মৰা হলে চোৰ দুটা মৰিয়ে থাকিলেহেঁতেন। আচ্ছা, চেইনডাল কেনেকৈ পালা তুমি? কলিতাই ঘূৰাই দিলেহি আৰু সিহঁতক মোৰ সন্মুখলৈ আনি আজিৰ পৰা চোৰ নকৰোঁ বুলি শপত খুৱালে। লৰালৰিকৈ তাৰ পৰা পঠিয়াইও দিলে। বাদ দিয়া, হে চোৰে কোনোবা দিনা চোৰ কৰা বাদ দিয়ে নেকি? এই ল'ৰাবিলাক তিনি অধপতনে গ'ল, তাৰ কাৰণে আমি 60% অভিভাৱকবিলাকেই দায়ী। হয়তো আকৌ বাইকখন কিনি দিছে কিন্তু তেল ভৰাবলৈতো পইচা সদায় নিদিয়ে, পকেট খালী, পকেট খৰচো নাই। আৰু তোমাৰ এই হেৰি গাৰ্লফ্ৰেণ্ড বিলাকৰ কাৰণে খৰচ, আৰু আকৌ ৰাতি প্ৰিং, সেইটোতো আছেই। গতিকে পইচা নাই এইবিলাক নকৰি কৰিব কি? অভিভাৱকবিলাকে ল'ৰা ছোৱালীৰ ওপৰত চকু ৰাখিব লাগে, বুজিছে নাই? ল'ৰা ছোৱালীয়ে বাহিৰলৈ গৈ কি কৰিছে, কি খাইছে, ক'তনো কি কৰি আছে, সেইবিলাক চকু দিব লাগে। একচুৱেলি কি জানা, কিছুমান অভিভাৱক আছে ল'ৰা ছোৱালীবিলাকক, যা বাবা যা, তহঁত ডাঙৰ হৈছ, যি ইচ্ছা তাকে কৰ, সেইবিলাকেহে এইবিলাক কাম কৰে। তাকে মই পিছে কথা এটা ভাবিছো, বুজিছে? যেনে কলিতা পুলিচৰ কাৰণে আজি মোৰ ডিঙিটো বাচিল। চে আচ্ছা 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 হোৱা, চে আচ্ছা হোৱা, আৰু এই চেইনডালো বাচিল দিয়কচোন। কেওঁতে আহি মোক কথা এটা ক'লে, কথাটো হয় বুজিছে, কলিতা পুলিচক যাবলৈ দিব নোৱাৰি। কিন্তু সিটো যাওঁ বুলি ক'লে? নহয় নহয়, আপুনি তাক বুজাই কওক সি যাব নালাগে। কিন্তু সি যাওঁ বুলি ক'লে? নহয় নহয়, তাক আপুনি ভালকৈ বুজাই বঢ়াই ইয়াতে থাকিবলৈ কওক। কিন্তু সি যাওঁ বুলি ক'লেতো? মই কৈছো নহয় বুজাই বঢ়াই তাক ৰাখক বুলি। ঠিক আছে, সি আহক দিয়া, মই কথাবিলাক তাৰ লগত পাতি ল'ম। কিন্তু সি যাওঁ বুলি আপুনি একেবাৰে সঠিক সময়ত চোৰৰ গাত হাত দিছে, বুজিছে নাই? যদি অকমান ইফাল সিফাল হলহেঁতেন, চোৰ পলালেহেঁতেন। মাহা কচম, মই একচুৱেলি বেচিকেলি যদিও মই আপোনাৰ পুলিচৰ চাকৰি কৰিছো, মই এক্টৰহে আছো। কলিতা, আপুনি ভাল এক্টৰ, পিছৰ এক্টিংখিনি ভাল কৰিব লাগিব। ঠিক আছে, এই জহৰমাল কাকতীয়ে যদি গম পায় আপোনাৰ বেকত আছো বুলি, তেনেহ'লে আপুনি ভাড়াঘৰ খালী কৰাটো ধৰো। আচ্ছা কওক, মই এতিয়া কি কৰিব লাগে? এইবাৰ এক্টিংটো অলপ কৰুণ কৰুণ, মানে পেথেটিক, বুজিছে নাই? ইমান দিন আপোনালোকৰ ঘৰত আছো বুলি মিছেছ কাকতীৰ ওচৰত হুৰাই হুৰাই একদম কান্দি দিব আৰু ক'ব মই ঘৰ খালী কৰি আহিলো। ঠিক আছে, কেওদা ইগলাখান এক্টিং মই ফাটা ফাটি কৰি পেলাম, ফাটা ফাটি কৰি পেলাম। ৰ'ব, এতিয়া টপতে টপতে কামটো কৰি পেলাওঁ। ঠিক আছে, মই আহোঁ। আচ্ছা, মই একবাৰ আপোনাক দেখাই দিওঁ। অঁ, দেখোঁ কি কৰিব লাগে। মোক আপুনি আজি ঘৰ খালী কৰিব দিছে, এহেন কথা ক'ব বুলি মই জীৱনতো ভবা নাছিলোঁ। কেওটৰ দুটা গোহালিত দুজনী খিৰতী গাই দুইজনীকে এচু চাই এচু চা মাৰি খাম, এনে ক্ষেত্ৰত কলিতাকীয়াৰ পৰা মই কেনেকে খেদি পঠাওঁ? এই কেও ভোক কৰ, একদম বয়স থকালৈকে ভোক কৰ, ভোক কৰ। দৰৱ কেইটা খুৱালি? অঁ, খুৱালো। আগতকৈ অকণমান ভাল পাইছেনে? অলপ ভাল হৈছে। অহ, তেখেতে তেওঁৰ নামটো কৈছে। কি নাম? দেউতাকে দিয়া নাম আছিল বোলে জানকী, আৰু মাকে মৰমতে জান বুলি মাতিছিল। ঘৰ ক'ত কিবা কৈছে নেকি? নকয়, নহয়, ঘৰৰ কথাহে একো নকয়, কেৱল বাবা আৰু বোৱাৰী। বোৱাৰী ক'লে তেওঁ খুব ভয় কৰে। বোধহয় বোৱাৰীকে তেখেতক অত্যাচাৰ কৰে। আচৰিত কথা, শাহু মানেতো মা, আৰু মাৰ গাত হাত দিয়ে, ইমান পাপিষ্ট ইহঁত, ইহঁতক দেখিলেও পাপ লাগিব। থৈ আচ্ছা দেউতা, বোৱাৰীকে যেনিবা তেনেকুৱা কাম কৰিলে পুতেকটোৱে কি কৰি থাকে?
সি এবাৰো বাধা দিব নোৱাৰিলে? নোৱাৰে, সি তাৰ পৰিবাৰক বাধা দিব নোৱাৰে, তয়ো নোৱাৰিবি। দেউতা শুন, কিয় নোৱাৰিবি মই কথাটো কৈছো, মন দি শুন। আজিকালি মহিলাক পুৰুষৰ সম অধিকাৰ দিয়া হৈছে। এই সম অধিকাৰ দিয়াৰ কাৰণে কিছু ভাল কামো হৈছে, কিছু বেয়া কামো হৈছে, আৰু তাৰে পৰিণতি হ'ল এয়া। এইবোৰ কথা আৰু নুশুনো দিয়া। মই কথা এটা ভাবিছো। কি হৈছে? আইতাই যেতিয়া ঘৰ ক'ত কি কথা নকয়ে, এই গোটেই ঘটনাটোৰ বিৱৰণটো দি আমি নিউজ চেনেলত দি দিওঁ নেকি, যাতে সদাশয় ব্যক্তিয়ে আমাৰ লগত যোগাযোগ কৰে? মাৰে হৈ একেটা কথাকেই কৈ আছে, সেইটোকে কৰ। মই নিউজ চেনেললৈ ফোন কৰোঁগৈ। মানুহগৰাকী সোনকালে ভাল হ'লে হয় আৰু। যথচব মোৰে পেটটোৱে কলি লগাই, তাতে এই জিভাখনৰ লোভ আছে। গোটেইখন মৰণা নেমাৰি চিধা চিধিকে কচোন। হাতীমুৰিয়া দেখোন, হেৰৌ গেলৌ গেঠৌকে ক'ৰ পৰা আহিলি? কি ক'ৰ পৰা আহিলি? শিপুৰিলৈ গৈছিলো কাইদেউ। শিপুৰিলৈ মানে জম্পুৰিলৈ? কি কথা ক, জম্পুৰিলৈ গ'লে মানুহ আকৌ উভতি আহিব পাৰে নেকি? অ কাইদেউ, মই কিবাকে আহিলো আৰু, বুজিছে? কোনখন জম্পুৰিৰ পৰা আহিছো বাৰু কচোন? কাইদেউ মই ইয়ালৈ অহা বহুত দিনে হ'ল, পিছে উমত নাছিলো, উজনিলৈ গৈছিলো, ৱৰ্কশ্বপ এটা আছিল তাত এটেণ্ড কৰিবলৈ গৈছিলো। আহি থাকোঁতে ৰেলত আচল ঘটনাটো ঘটিল কাইদেউ। কি আচল ঘটনা? যথচব মোৰে পেটটোৱে কলি লগাই, তাতে এই জিভাখনৰ লোভ আছে। গোটেইখন মৰণা নেমাৰি চিধা চিধিকে কচোন। অ কাইদেউ, ৰেলত আহি থাকোঁতে মোৰ কাষতে বহা মানুহজনে মোক ৰুটি আৰু মাংস খাবলৈ দিলে, ময়ো একেবাৰে দকচি খালোঁ, ইমান যে সোৱাদ বনাইছিল। তাৰপিছতে আচল ঘটনাটো ঘটিল। ঘটনাটো কচোন? তাৰপিছত কাইদেউ মোৰ পেটটো পাক মাৰি ধৰিলে। তাৰপিছত মই লেট্ৰিনলৈ গ'লো। লেট্ৰিনলৈ এবাৰ যোৱাৰ পাছত অহা যোৱা কৰি আছো, উঠিবলৈ নাপাওঁ, আকৌ বহু, বহিবলৈ নাপাওঁ, আকৌ দৌৰোঁ। এসময়ত লেট্ৰিনলৈ গৈ গৈ মই লেবেজান হৈ শুই পৰিলোঁ কাইদেউ। তাৰপিছত সাৰ পাই উঠি দেখোঁ মই আলিপুৰ দুৱাৰত। তাৰপিছত আৰু কি হ'ব কাইদেউ, এই বদমাছটোৱে মোৰ কাপোৰ কানি, মোৰ বেগত থকা পইচা, মোবাইল সকলোবোৰ কাঢ়ি নিলে। ভাল পুলিচ এজনে পাই মোক গুৱাহাটীলৈ পঠিয়াই দিলে এই বটলটোৰ সৈতে। কাৰণে ট্ৰেইনত ভ্ৰমণ কৰোঁতে সাৱধান হ'ব লাগে, কাষত বহি যোৱা মানুহে কিবা খাব দিলে খাব নালাগে। অ' কাইদেউ, ময়ে পেটত ধৰি শপত খাইছো যাত্ৰাকালত অন্য দিয়া বস্তু জীৱনত আৰু কেতিয়াও নাখাওঁ পায়। পিছে তোৰ আজি ভাড়াঘৰৰ মালিকনী ডাঙৰ ঘটনা এটা ঘটিলে নহয়। কি ঘটনা কাইদেউ? ৰাতিপুৱা মৰ্ণিং ৱাক কৰিবলৈ যাওঁতে বাইকত অহা দুটা চিলনী চোৰে ডিঙিৰ পৰা চেইনডাল থাপ মাৰি লৈ গুচি গ'ল। হে কলিয়া গোসাঁই, এইবোৰ কি কৰিব ধৰিছা? পিছে চোৰ ধৰা পৰিলে নাই কাইদেউ? শুনিছো বোলে আমাৰ কলিতা পুলিচে চুপাৰমেনৰ দৰে একেবাৰে আলাসতে উৰি গৈ চোৰ দুটাক থাপ মাৰি ধৰি চেইনডাল কাঢ়ি আনি মিছেছ কাকতিক ভুটাই দিলে। হয় নি? অ কাইদেউ মই পলম নকওঁ, মালিকিনী বাইদেউ এবাৰ খবৰ লৈ আহোগে। যা যা যা, মোৰ ঘৰত আকৌ ৰাম ৰাৱণৰ যুদ্ধ এখন চলি আছে নহয়, সময় পালে মই এবাৰ খবৰ কৰিব যাব লাগিব। যা। অ কাইদেউ বলচোন মোক অলপ আগবঢ়াই দিয়কচোন, একেবাৰে লেবেজান হৈ পৰিছো। কি কৰ কি কৰ, তোক আগবঢ়াবলৈ গৈ দেখোন মই নিজে লেবেজান হ'ব লাগিব। এটা কাম কৰ, সেই গ্লুকোজ পানী খা আৰু ঈশ্বৰৰ নাম লৈ গৈ থাক। হয় নি? যা পাৰিবি, যা যা। তাক আকৌ মই আগবঢ়াই থৈ আহিব লাগে। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। ঘৰ
পাওয়ার্ড বাই শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেইন কো পাওয়ার্ড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনের ভরপুর আগবহালে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কামাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল আহে আহে কিশোরর দম ফিবেল সো কিসমিস মেলেটেলো অটল অটো গডরেজ এক্সপার্ট রিচ ক্রিম হকিন্স প্রেসার কুকার ডার্ক ফ্যান্টাসি চোকো ফিলস স্ন্যাপডিল নতুন ক্ষীর ডেরি হোয়াইটনার পলকতে মিহলি হয় রূপা সফট লাইন ভলিনি নেরোলেক সুরক্ষা জকি অর নাথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G Airtel, India's first open network. Himalaya Moisturizing Aloe Vera Face Wash. Big Bazaar. Muthoot Finance. TVS Apache RTR. Everyday Masala Fusion. Sunfresh Dairy Whitener. Cycle Pure Agarbatti. Aru Nihar Jasmine.